নমস্কাৰ বন্ধুসকল, জ্যোতিষ ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মোৰ ৰেচিপিত আপোনালোকৰ বাবে লৈ আহিছোঁ লোবিয়া পনীৰ কাৰী। তেনেহ'লে বনাওঁ আহকচোন লোবিয়া পনীৰ কাৰী। এইখিনি হৈছে লোবিয়া, মই 4 ঘণ্টামান তিয়াই থৈছিলোঁ আৰু এতিয়া পানীৰ পৰা টুকি থৈছোঁ ভালদৰে ধুই পেলাই। বইল কৰি ল'ম এইখিনি। এতিয়া লোবিয়াখিনি বইল কৰিবলৈ কুকাৰত দি দিছোঁ। লোবিয়াখিনিত উতলা পানী দিছোঁ সোনকালে বইল হ'বৰ কাৰণে, আৰু দিছোঁ আধা চামুচ চেনি। চেনি দিলে ভালকৈ সিজে। সোৱাদ অনুসৰি নিমখ, এখিলা তেজপাত, লং ইলাচি আৰু ডালচেনি কেইটামান দিছোঁ, আৰু দিছোঁ এটা আলু ডাঙৰকৈ কটা। আৰু এইখিনি মই গেছত তুলি দিম আৰু ল' ফ্লেমত ৰাখি 5টা হুইচেল আহিবলৈ দিম। এইবাৰ মছলাখিনি তৈয়াৰ কৰি ল'ম। তাৰ বাবে লৈছোঁ 1 চামুচ হালধি গুড়ি, 1 চামুচ ধনিয়া গুড়ি, 1 চামুচ জিৰা গুড়ি, 1/2 চামুচ গৰম মছলা, 1/2 চামুচ জলকীয়া গুড়ি। আৰু এই গোটেইখিনিত মই অকণমান পানী দি পেলাই মিহলি কৰি দিম। কেৰাহীত তেল গৰম হ'বলৈ দি পনীৰ কেইপিচ ফ্ৰাই কৰি ল'লোঁ। এতিয়া একেখন কেৰাহীতে পুনৰ মিঠাতেল দি লৈছোঁ আৰু তেল গৰম হ'লত দিছোঁ কেইটামান গোটা জিৰা আৰু 2টা মিডিয়াম চাইজৰ পিঁয়াজ। পিঁয়াজ 2টা মই পিহনাত পিহি দিছোঁ আৰু পিঁয়াজখিনি ৰঙা হোৱালৈকে ভাজিব লাগিব। পিঁয়াজখিনি অলপ ভজাৰ পাছত দিছোঁ নহৰু পেষ্ট আৰু আদা পেষ্ট দি পেলাই ভালদৰে লৰাই দিছোঁ আৰু অকণমান ৰঙা হোৱালৈকে ভাজিম এতিয়া। আৰু অলপ ভজাৰ পাছত দিছোঁ মছলাখিনি, যিখিনি মই পানী দি পেলাই গুলি থৈছিলোঁ মছলা, সেইখিনি দি দিছোঁ। এয়া হৈছে বিলাহী, 1টা ডাঙৰ চাইজৰ বিলাহী মিক্সিত পিচি দিছোঁ। আৰু বিলাহীখিনি দিয়াৰ পাছত অলপ দেৰি মছলাখিনি ভাজিব লাগিব। এইটো হৈছে টমেটো কেটচাপ, টমেটো কেটচাপ অকণমান দি দিছোঁ। মছলাখিনি সম্পূৰ্ণকৈ ভজাৰ পাছত বইল লোবিয়াখিনি দি দিছোঁ। লোবিয়াখিনি ভালদৰে লৰাই দিছোঁ যাতে মছলাখিনি তাৰ ভিতৰত সোমাই যায়। লোবিয়াখিনি 1 মিনিটমান ভজাৰ পাছত মই ভাজি থোৱা পনীৰখিনি দি পুনৰ লৰাই দিছোঁ আৰু দিছোঁ তাত পনীৰৰ পানীখিনি, পনীৰৰ টেমাত অহা পানীখিনি দি দিছোঁ। আৰু দিম লোবিয়া বইল কৰা পানীখিনি, দি পেলাই অলপ দেৰি উতলিবলৈ দিম। তাৰপাছতে আমাৰ লোবিয়া কাৰী হৈ যাব। মই আগতেও মোৰ চেনেলত কাবেলী বুট পনীৰ আৰু ৰাজমা পনীৰৰ এনেকৈ ৰেচিপি দিছোঁ। আপোনালোকে যদি চোৱা নাই চাব, মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিছোঁ। এয়া পূৰা লোবিয়া আৰু পনীৰখিনি সিজিছে,
হয়া সাক হৈ গল এতিয়া মই এখিনি নমাই থম কেৰাহী পুৰা আপোনালোকে লোবিয়া যদি এদৰে পনীৰ লগত বনাই খোৱা নাই বনাই খাবচোন খাবলৈ বিৰাট টেষ্টি লাগে বন্ধুসকল আজি মোৰ লোবিয়া আৰু পনীৰৰ ৰেচিপিটো কেনে লাগিল বাৰু যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব জ্যোতিষ ব্লগ চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'ব আৰু মোৰ আহিবলগীয়া ভিডিঅ'সমূহ পাই থাকিবলৈ কাষতে থকা বেল আইকনটো টিপি দিব আছিলে আহোঁ তেন্তে ধন্যবাদ।